তো আপোনালোকে পার্লে জি সবে খায়, পার্লে জি সবে ইউজ করে, তেনেহলে এই পার্লে জিটো যে সবে ইউজ করে আছে, কিহর লগত বেশিকে বেশি বা চাহর লগত আপনি বেশিকে গাখির চাহর লগত খায়, যেন আপনার জলপানের লগত যেন গাখির গুলো খায়, তো এই পার্লে জিটো আপনার হলে যদি ফটো দিছে, এই ইলাস্ট্রেশন মানে একটা মানে আপনার ভুয়া হে করা দিছে, মানে এই বস্তু যে আপনার দিছে তখেতর ফটোটো মানে পপুলার হবর কারণে বেশিরভাগ এই পার্লে জির বিস্কুট দিছে তখেতে তেতিয়া আরো বেশি চল। এই পার্লে জিটো তেখেতে বনাইছে নিরু, যিজন মানে তিনজন মানুহেই আছিল, তেখেতৰ নাম আছিল নিরু দেশপাণ্ডে আৰু গুঞ্জন গুণনীয়া অর সুধামূর্তি। সুধামূর্তি মানে এইকেইটা হেৰি কৰিছিল, তেখেতে মানে গোটে এটা ফাউণ্ডেশ্যন কৰিছিল, মানে এই বস্তুটো বিস্কুটটো বনাবৰ কাৰণে দেখা হেৰি কৰাৰ কাৰণে এই তিনজন মানে হেৰি কৰি মিলি পেলাই এই বিস্কুটটো বনাইছিল। তাৰ এই হিচাপত মানে এই পার্লে জিটো আপোনালোকে এটা জি ফৰ কি হয়, জি ফৰ গ্লুক'জ। গ্লুক'জ মানে কি হয়, আমাৰ যদি আমাৰ শৰীৰত কমি যায়, গ্লুক'জ কমে, তো এই গ্লুক'জটো আমাৰ ইউজ কৰে। আৰু এইটো আপোনাৰ চলত হেৰি হৈছিল আপোনাৰ 1890 চনত এইখিনি কৰিছিল, চেঞ্জ কৰি দিছিল। এই 1990 চনত এই পার্লে জিটো চেঞ্জ হোৱা গৈছিল, আৰু চেঞ্জ হোৱাৰ পাছত লগে লগে লাহে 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 এইটো হেৰি কৰি দিছিল, মানে পপুলাৰ হৈ গৈছে। এইটো যেতিয়া ইউজ কৰিছিল ফ'ৰ ইয়াৰ মানে চাৰি বছৰ এইট মান্থ মানে আপোনাৰ হৈছিল আপোনাৰ এইটো 4 বছৰ 3 মাহ, হ্যাঁ 4 বছৰ 3 মাহৰ কাৰণে এইটো বস্তু মানে হেৰি কৰা হৈছে, মানে বনাইছে, আৰু এই 4 বছৰ 3 মাহৰ কাৰণে মানে লাষ্টত হেৰি কৰা গৈছে। আৰু এইজন নাম আছে বিজয় পান চৌহান। বিজয় চৌহানটো আছে পেটেড ফেমিলি, মানে গোটেই এটা ফেমিলি টাইপৰ লোকত হয়। তেখেতে প্ৰডিউচটো লঞ্চ কৰিবৰ কাৰণে এই গ্লুক'জ বিস্কুটটো তেখেতে হেৰি কৰি দিছে, মানে আপোনাৰ প্ৰাইভেটলি ওলাই দিছে 1931 চনত কান্ট্ৰি মানে স্নেক্স মেক্স বাই দ্য বুল্ক হেৰি কৰি দিছে আপোনাৰ। আৰু আপোনাৰ গম পাইছে যে পার্লে জিটো সবেই ইউজ কৰে, আপোনালোকে সৰু বাচ্চাৰ পৰা ডাঙৰে সবেই বিস্কুট কৰে, আপোনাৰ ঘৰৰ ফেমিলিৰ পৰা, ফেমিলি যদি আপোনাৰ ফেমিলি খা মানে কোনোবা আলহী আহে, এই হিচাপত আপোনাক এই পার্লে জিট বিস্কুটটো দিয়া যায়। আৰু এই পার্লে জিটো এই ছোৱালীজনী যি দি আছিল সেইটো এজন মানে আপোনাৰ পিকচাৰটো মানে দিয়া খোৱাৰ কাৰণে এটা সৰু বাচ্চাৰ এটা দেখাইছে যে এই বস্তু পার্লে জিটো মানুহ খোৱাৰ কাৰণে হৈছে, আৰু ইয়াতে আপুনি খাওক আৰু উপভোগ কৰক যেনেকে আপোনালোকে কি কৰি ভাল পায়। আৰু কমেণ্টত জনাব মোৰ যদি ভুল হৈছে আৰু কিবা আৰু ক'ব লগা আছিল তেতিয়া আপোনালোকে মোক কমেণ্ট কৰি জনাব। আৰু আপোনালোকে কিবা যদি জানে এই পালেজিৰ কথা বা কিবা শিকিব কথা আছে তেতিয়া আপোনালোকে মোৰ পৰা মোক কমেণ্ট কৰিব, যে মই যদি কিবা জানা নাই আপোনালোকে নিশ্চয় প্ৰশ্ন সুধক, কমেণ্টত জনাই দিব, তেতিয়া মই নিজে নিজে আপোনালোকক মই জবাব দিম যে কেনেকৈ কি ক'ব লাগে, কেনেকৈ হেৰি কৰিব লাগে। তো প্ৰায়ভাগ আপোনালোকে কমেণ্ট কৰক এই পার্লে জি বিস্কুটটো, আৰু যোনে ইউজ কৰে আৰু আৰু যাৰ কাৰ ধাৰে ঘৰে এই পার্লে জি বিস্কুট খাই বেছি ভাল পায় তেখেতে মোক কমেণ্ট কৰি জৰুৰ জনাব। তো থেংক ইউ।